ভালকে নগাওছো পুরত লাগাইছো জন মনন উসা ভিখারি পরি আর খুয়া পিঁধার কি যে অভাব কেলা ভিখারি ঘর জন্ম ললো বলে মা দেউতা কেনে গমিনে গাধৰ গৰুছো সুদূর ভাই এইটো এটা ধেমালি ভিডিও হয় গতিকে কোনো যাতে ভুল বুঝি গাত পাতি নলয় বন্ধুসকল এতিয়া আমি কথা পাতিম অসমীয়া এটা ফকটীয়া চঙৰ বিষয়ে গতিকে বলক ভিডিঅটো চাই লওঁ পকা কমলা ৰমক জমক সঁচাকৈ দেখিবলে ধুনীয়া সঁচাকৈ দেখিবলে ধুনীয়া পকা কমলা দেখিবলৈ কেনেকুৱা সেইটো মই নাজানো পকা কমলা নাম লৈ বাৰে বাৰে ছোৱালীজনী বুকুখন কিয় দেখুৱাই আছো সেইটো মই এতিয়াই বুজিছো চালে আচলতে ফটোৱা গান এতিয়া নহয় আগতেই বন্ধ কৰিছিলে নহলে এতিয়া পিটিকি পিটিকি হেৰি হেৰি গানবোৰ নোলাইছিল কাৰণ মই এতিয়া ফকতে আছো কি বলে ধুনীয়া চুই চালে যে কব নোৱাৰি ভিতৰি ঐ ঘুনীয়া মলা দেখুৱাই দেখুৱাই ঘুনীয়াই ঘুনীয়াকৈ ৰঙলাক পতাবলৈ আহিছো কাম নাইকিয়া চুদ্ৰ ভাই কেলা এনেকে নাচিলে তোক কোন পেহাৰে শিকাইছিলে কেলা সুদূর ভাই অ গাই দে ভিত সঁচাকৈ এনেকুৱা অসমীয়া গানো আছে ডাইৰেক্ট কৈ দিছে বেলেগ দম চমিয়াৰ সঁচাকৈ ফালতু গান গাবলৈ নাহিবি মক খেল চালা ভালৰ গান গাইছো খেলা তোৰ বাপেৰে মাৰে এক দুজনমান ল'ৰা ছোৱালী জন্ম দিছিলে তোৰ বাপেৰে ৰখা এনেই ভকতে আলটো ফালতু গান গাবলৈ নাহিবি খেলা সুদূৰ ভাই চালা এনেকুৱা ফটো আমি এইবোৰ কৰি থাকিবি আৰু তহঁতক পঢ়াবলৈ ক'ৰ পৰা মাছ পাহিব আৰু এনেকে নাচিবলৈ কোন বাপেৰে শিকাইছিলে তহঁতক একদম সঁচা কথা কৈছো মহা ফালটো খাটিয়া গান এইটো দাদা এক মিনিট লৈছো লগাইছো দাদা তহঁতি গোটেইকেইটা যেন তহঁতৰ বস্তুকেইটাত হাত থৈ নাচিছ কি তহঁতক কোনোবাই থপিয়াই লৈ যাব বুলি ভাবিছ নেকি এনেকে কোনটোৱে নাচিবলৈ শিকাইছিলে তোক ভাল পালো এজনী বনৰী আবে বাৰে বনৰী বে মাক্তা ৰেণ্ডি বে ৰেণ্ডি দহটামান তাই লাভাৰ মাক্তা ৰেণ্ডি বে এই ভেনচো চাৰে মিলকে হমকো পাগল বনা ৰে মাদাৰ চোদ কে বচ্চে চালা মোক কেলা বুলি কবলৈ বেয়া লাগে এইকেইটা এজন মূৰ্খ কেইটা ডাইৰেক্ট কৈ দিছে সেইটো মই এতিয়াই বুজিছো চালা আচলতে ফটোৱা গাঁও এতিয়া নহয় আগতেই বন্ধ কৰিছিলে আমাৰ ভিডিঅটো চাই ভাল লাগে লাইক কৰিবা কমেন্ট কৰিবা আৰু শ্বেয়াৰ কৰিবা যদি আমাৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই তেনেহলে ছাবস্ক্রাইব কৰি ল'বা মোৰ বাবে তুমি চিৰণ তুমি কবিতা